ভৱিষ্যতে যেন গোটেই কিতাপ প্ৰেজেণ্ট থকা মই লিষ্ট বিলাক নি মই স্কুলত প্ৰিন্সিপাল ছাৰৰ আগত মই জমা দিম তাৰপিছত কোনোবাই আমি ফেইল কৰিছো আমি হেৰি কৰিছো তাত কোনো কনচিডাৰ ক্লাছ এটেণ্ড নকৰিলে কোনো কনচিডাৰ নহব

এতিয়া আহিলে প্ৰথম লেচনটো আমাৰ চাৰি কাষৰ বস্তুবোৰ কেমেষ্ট্ৰিংগু আমাৰ চাৰি কাষৰ বস্তু বিলাক বস্তু আমাৰ চাৰিখনে বিভিন্ন ধৰণৰ বস্তু আছে আমি চকুৰে দেখা জখুৰাণে দেখা বহুত ধৰণৰ বস্তু আছে আৰু সকলোবিলাক বস্তুৱেই বস্তু কিহেৰে তৈয়াৰী প্ৰথম কথা বস্তু পদাৰ্থৰে তৈয়াৰী উম এক নম্বৰ वस्तु पदार्थ रे तैयारी पेनर लिखिल बोल दिख द বস্তু পদাৰ্থৰে তৈয়াৰী হৈছে পদাৰ্থ এতিয়া আমি পদাৰ্থলৈ যাম আমাৰ চাৰি কাষে যিমানবিলাক আমি বস্তু দেখিছো সকলোবিলাক বস্তু বিভিন্ন পদাৰ্থৰে তৈয়াৰী এতিয়া বস্তু কিৰে তৈয়াৰী বস্তু পদাৰ্থৰে তৈয়াৰী পদাৰ্থ এবাৰ ধৰা পদাৰ্থ পদাৰ্থ পদাৰ্থক কেই প্ৰকাৰ তোমালোকেতো চিধা চিধি কৈ দিবা এতিয়া কঠিন জুলীয়া গুচি আহ বাইদেউ ক্লাছত হলে কৈ দিলাতেন যে মই যদি সুধিলোহেঁতেন যে বস্তু পদাৰ্থ কেই প্ৰকাৰ তোমালোকে কলাহেঁতেন যে পদাৰ্থ তিনি প্ৰকাৰ ঠিক আছে তিনি প্ৰকাৰ কি কি কঠিন গেচিয়ে চিধা চিধি কৈ দিলাতে যে বাইদেউ কঠিন জুলীয়া গেচিয় গোটা উম গোটা জুলীয়া আৰু গেচিয় কিন্তু নহয় সেইটো পদাৰ্থৰ প্ৰকাৰ নহয় সেইটো পদাৰ্থৰ অৱস্থা অৱস্থা মানে অৱস্থা হৈছে কঠিন জুলীয়া গেচিয় তাৰমানে পদাৰ্থ প্ৰকাৰ আৰু পদাৰ্থৰ অৱস্থা পদাৰ্থৰ প্ৰকাৰ আৰু পদাৰ্থৰ অৱস্থা দুটা বেলেগ বস্তু প্ৰকাৰ মানে ভাৱ পদাৰ্থ প্ৰকাৰ মানে হৈছে ভাৱ অৱস্থাটো হৈছে বাহ্যিক ৰূপ এতিয়া ধৰা পানী পানী তিনিটা অৱস্থাত থাকিব পাৰে কঠিন জুলীয়া গেচিয় কঠিন যাক আমি বৰফ বুলি কওঁ জুলীয়া যিটো এইটো পানীৰ সাধাৰণ অৱস্থা হা আৰু গেছিয় যাক আমি জলীয় বাষ্্প বুলি কওঁ কিন্তু বৰফত থকা যিবিলাক পানীৰ অনু সিহঁত এইচ টুঅ ফৰ্মুলা তৰল পদাৰ্থখিনিত থকা পানীৰ অনুবিলাকৰ ফৰ্মুলাও হৈছে এইচ টুঅ পানী যেতিয়া গৰম কৰিলে এশ ডিগ্ৰী উষ্ণতালৈ গৰম কৰিলে সি ভাপ হৈ ওলাই যায় তেতিয়া তাহাঁতৰ সেই তাৰ লগত যোৱা অনুবিলাকৰ সংকেতো হৈছে এইচটো গতিকে তাৰমানে কি তাহাঁতৰ ভিত সকলো পদাৰ্থ অনুপৰমাণুৰ দ্বাৰা গঠিত হৈছে বস্তু পদাৰ্থৰে তৈয়াৰী হৈছে পদাৰ্থ অনুপৰমাণুৰে গঠিত চাবা বস্তু বস্তু পদাৰ্থৰে তৈয়াৰী পদাৰ্থ অনুপৰমাণুৰে গঠিত হৈছে পদাৰ্থৰ আটাইতকৈ ক্ষুদ্ৰতম আৰু সহজে অবিভাজ্য যাক সহজে ভাঙিব নোৱাৰি পদাৰ্থকৈ ক্ষুদ্ৰতম আৰু সহজে অবিভাজ্য কণিকাক পৰমাণু বোলে আটাইতকৈ ক্ষুদ্ৰ কণিকা যাক সহজে ভাঙিব নোৱাৰি সেই কণিকাক কি বুলি কোৱা হয় পৰমাণু বোলে গতিকে চাবা পদাৰ্থ বস্তু পদাৰ্থৰে তৈয়াৰী হৈছে পদাৰ্থ অনুপৰমাণুৰ দ্বাৰা তৈয়াৰী গঠিত হল পৰমাণু পদাৰ্থৰ আটাইতকৈ ক্ষুদ্ৰতম আৰু সহজে অবিভাজ্য অবিভাজ্য নহয় তাৰ আগত অটো লগাইছো অবিভাজ্য কণিকা যাক সাহজে ভাঙিব নোৱাৰি হৈছে আৰু দুটা পৰমাণু বা তাতকৈ অধিক পৰমাণু যেতিয়া ৰাসায়নিকভাৱে লগ লাগে তাক আমি অনু বুলি কওঁ দুটা পৰমাণু বা তাতকৈ অধিক তিনিটাও হব পাৰে চাৰিটাও হব পাৰে হাজাৰটাও হব পাৰে গতিকে দুটা কিন্তু দুটা মিনিমাম দুটা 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 পৰমাণু অতি কমেও দুটা দুটা পৰমাণু হৈছে বা তাতকৈ অধিক পৰমাণু যেতিয়া ৰাসায়নিকভাৱে লগ লাগে ইটোৱে সিটোৰ লগত যেতিয়া লগ লাগে ৰাসায়নিকভাৱে এনে মিহলি হৈ থকা কথা কোৱা নাই

ৰাসায়নিকভাৱে লগ লাগি সৃষ্টি কৰা কণিকাক অনু বোলে হল তাৰমানে অনু পৰমাণুৰ দ্বাৰা গঠিত হৈছে অনু যেতিয়া আমি ভাঙিম অনুক যেতিয়া আমি ভাঙিম তেতিয়া আমি পৰমাণু পাম যিকেইটা পৰমাণুৰ দ্বাৰা গঠিত হৈছিলে সেই পৰমাণুকেইটা তুমি ঘূৰাই পাবা অনু ভাঙিলে পৰমাণু পোৱা যায় চাবা কথাটো বস্তু পদাৰ্থৰে তৈয়াৰী পদাৰ্থ অনুপৰমাণুৰ দ্বাৰা গঠিত পৰমাণু পদাৰ্থৰ ক্ষুদ্ৰতম কণিকা যাক সহজে ভাঙিব নোৱাৰি দুটা বা তাতকৈ অধিক পৰমাণু ৰাসায়নিকভাৱে লগ লাগিলে সৃষ্টি কৰা কণিকাক অনু বোলে তাতকৈ অধিক পৰমাণু ৰাসায়নিকভাৱে লগ লাগি সৃষ্টি কৰা কণিকাক অনু বোলে তাৰ মানে অনু পৰমাণুৰ দ্বাৰা তৈয়াৰী অনু ভাঙিলে পৰমাণু পোৱা যায় হৈছে এইবাৰ আহা পদাৰ্থৰ প্ৰকাৰ আৰু পদাৰ্থৰ অৱস্থা পদাৰ্থৰ প্ৰকাৰ আৰু পদাৰ্থৰ অৱস্থা প্ৰকাৰ মানে ভাগ পদাৰ্থ কেই প্ৰকাৰৰ পদাৰ্থৰ ভাগ কেইটা একেটাই বস্তু এতিয়া পদাৰ্থ আৰু অৱস্থা হৈছে যে কেনেকুৱা অৱস্থাত আছে বস্তুটো সি গোটা অৱস্থাত আছে সি জুলীয়া আছে সি গেশীয় অৱস্থাত আছে সেইটো বাহ্যিক ৰূপ বিভিন্ন কাৰকৰ প্ৰভাৱত পদাৰ্থ এটা বেলেগ বেলেগ ৰূপত থাকিব পাৰে যেনেকে ভেকচন প্ৰতিযোগিতাৰ দিনাখন গলেকচন চৈধ্য নৱেম্বৰত তোমালোকে যেতিয়া ভেকচন প্ৰতিযোগিতাত জইন কৰা তেতিয়া সেইদিনাখন তোমালোকৰ ৰূপটো বেলেগ থাকে সেইটোত কিন্তু তাৰমানে তুমিতো বেলেগ হৈ যোৱা নাই তোমাৰ ভিতৰতোতো একেই আছে সেইদিনাখন তোমাৰ অৱস্থাটো বেলেগ তোমাৰ বাহিৰৰ ৰূপটো সেইদিনাখন বেলেগ কিন্তু তুমিতো তুমিয়েই অলপ সময়ৰ পিছত তুমি আকৌ আগৰ ওপৰলৈ ঘূৰি আহিবা সেইটো অৱস্থা বাহিৰটো সলনি হৈছে তোমাৰ ভিতৰতো সলনি হোৱা নাই তোমাৰ বাহিৰৰটো সলনি হৈছে সেইটো অৱস্থা বাহিৰটো সলনি হৈছে কিন্তু প্ৰকাৰটো কি যে ভিতৰৰটো ওপৰত নিৰ্ভৰ কৰি ভিতৰ মানে ভিতৰত কি আছে অনুপ্ৰমাণু আছে পদাৰ্থৰ দেই ভিতৰৰ ওপৰত নিৰ্ভৰ কৰি তাৰ মানে অনু পৰমাণুৰ ধৰ্মৰ ওপৰত নিৰ্ভৰ কৰি চাবা কথাটো পদাৰ্থ যে শ্ৰেণী বিভাজন কৰিছে কিহৰ ওপৰত পদাৰ্থটোৰ ভিতৰটোত গঠন কৰা অনু পৰমাণুৰ ধৰ্মৰ ওপৰত ভিত্তি কৰি অনুপৰমাণুৰ ধৰ্মৰ ওপৰত ভিত্তি কৰি হম পদাৰ্থবিলাকক তিনিটা ভাগত ভাগ কৰিছে কিহৰ ওপৰত ভিত্তি কৰি যে পদাৰ্থ গঠন কৰা অনু পৰমাণুৰ ধৰ্মৰ ওপৰত ভিত্তি কৰি চব পদাৰ্থ চব অনুৰে এটা বেলেগ বেলেগ ধৰ্ম আছে গতিকে পদাৰ্থ গঠন কৰা অনু পৰমাণুৰ ধৰ্মৰ ওপৰত ভিত্তি কৰিছে পদাৰ্থক তিনিটা ভাগত ভাগ কৰিছে পদাৰ্থৰ উম পদাৰ্থ তিনি প্ৰকাৰৰ কিহৰ ওপৰত ভিত্তি কৰি পদাৰ্থক শ্ৰেণী বিভাজন কৰিছে পদাৰ্থটো গঠন কৰা অনুপৰমাণুৰ ধৰ্মৰ ওপৰত ভিত্তি কৰি পদাৰ্থবোৰক তিনটা ভাগত ভাগ কৰিছে তিনিটা ভাগত ভাগ কৰিছে মৌল বৰ্ণিত কৰিছে এইটো লিখাটো মৌল বা মৌলিক পদাৰ্থ পদাৰ্থ দুই নম্বৰ যৌগ বা এইটো পেনে লিখিব যৌগিক পদাৰ্থ হ'ব হয়নে যোগ বা যোগী পদাৰ্থ আৰু মিশ্ৰ পদাৰ্থ পদাৰ্থ তিনি প্ৰকাৰৰ কিহৰ ওপৰত ভিত্তি কৰি পদাৰ্থকিৰ্বাচন কৰিছে পদাৰ্থৰ গঠন কৰা অনু পৰমাণুৰ ধৰ্মৰ ওপৰত ভিত্তি কৰি পদাৰ্থক তিনিটা ভাগত ভাগ কৰিছে মৌল বা মৌলিক পদাৰ্থ যৌগ বা যৌগিক পদাৰ্থ আৰু মিশ্ৰ পদাৰ্থ তিনি প্ৰকাৰৰ পদাৰ্থৰ অৱস্থা যিটো ভৌতিক ৰূপ যিটো বাহিৰৰ ৰূপ হম পদাৰ্থৰ অৱস্থা তিনিটা উম পদাৰ্থৰ অৱস্থা তিনিটা পদাৰ্থৰ অৱস্থা তিনিটা কঠিন গেছিয় এইটো হৈছে পদাৰ্থৰ কেতিয়াবা একেটা পদাৰ্থ কঠিন হৈ থাকিব পাৰে কেতিয়াবা একেটা পদাৰ্থত জুলীয়াকিব পাৰে কেতিয়াবা একেটা পদাৰ্থ সি গেছিয়ে তাৰ মানে সি বেলেগ পদাৰ্থ নহয় ভাগ নহয় তাৰ মানে কিবা কাৰনে ধৰা তাপৰ কাৰণে নহলে ধৰা চাপৰ কাৰণে তাপ চাপ ইত্যাদিৰ কাৰণে বতাহ বৰষুণ ইত্যাদিৰ কাৰণে বিভিন্ন কাৰকৰ প্ৰভাৱ পদাৰ্থৰ বাহিৰৰ ৰূপটো সলনি হব পাৰে বাহিৰৰ ৰূপটো হৈছে অৱস্থা যাক আমি ভৌতিক ৰূপ বুলি কওঁ সেইটো শ্ৰেণী বিভাজন নহয় একেটা পদাৰ্থই তিনিটা ৰূপত থাকিব পাৰে যেনে পানী পানীত তিনিটা ৰূপত আছে তিনিটা অৱস্থাত আছে কঠিন জুলীয়া গেছিয় বৰফ পানী আৰু জলীয় বাস্প সেইটো অৱস্থা এইটো ভিতৰতো নহয় এইটো বাহিৰ বাহিৰটো হৈছে অৱস্থা মনত ৰাখিবা পদাৰ্থৰ শ্ৰেণী বিভাজন সদায় অনুপৰমাণুৰ গঠন আৰু সিহঁতৰ ধৰ্মৰ ওপৰত ভিত্তি কৰি পদাৰ্থৰ শ্ৰেণী বিভাজন কৰা হৈছে মৌল বা মৌলিক পদাৰ্থ যৌগ বা যৌগিক পদাৰ্থ আৰু মিশ্ৰ পদাৰ্থ সেইটো ভিতৰতো চাই বাহিৰটো চাইছে বাহিৰটো কিবা কাৰণে বস্তু এটা সলনি হব পাৰে হৈছে কেতিয়াবা গতিকে কেতিয়াবা সলনি হব পাৰে বিভিন্ন কাৰণত সলনি মই কৈছো ন গজিলা কন্যাখন তোমালোকৰ ৰূপটো সলনি হয় তাৰ মানে তুমি বেলেগ এটা বোলে ৰূপান্তৰ হোৱা নাই তুমি যদি সঁচা সঁচিকে সেইটোলৈ অৱস্থালৈ ৰূপান্তৰ হলাহেঁতেন তেতিয়া সেইটো তোমাৰ ভাগ হলহেঁতেন সেইটো পৰিৱৰ্তন কিন্তু তুমি তুমিয়ে তোমাৰ বাহিৰটো সলনি হৈছে সেইদিনাখনৰ কাৰণটো হৈছে কি তুমি ভেকচন প্ৰতিযোগিতাত ভাগ লৈছা সেইটো বাহিৰৰ পৰিৱৰ্তন বাহিৰৰ পৰিৱৰ্তনটো প্ৰকাৰ নহয় শ্ৰেণী বিভাজন নহয় সেইটো অৱস্থা হৈছে গতিকে সি তিনি প্ৰকাৰৰ কঠিন জুলীয়া গেচিয় ইয়াৰ আটাইতকৈ ভাল উদাহৰণটো হৈছে পানী পানী তিনিটা অৱস্থাত থাকিব পাৰে সি গোটাও হৈ থাকিব পাৰে সি জুলীয়াও হৈ থাকিব পাৰে সি গেছিও হব পাৰে কিন্তু গোটা অৱস্থাত যিটো আমি বৰফ বুলি কওঁ তাত যিবিলাক পানীৰ ৰণু আছে সিয়াৰ সংকেত হৈছে এইচটো জুলীয়া অৱস্থাত যিটো খিনি পানী আছে তাত যিবিলাক পানীৰ ৰণু আছে তাৰো সংকেত হৈছে এইচটো আৰু গেছিঅ যেতিয়া তাপ দিয়া হয় যেতিয়া গেছ হৈ বাষ্প হৈ যেতিয়া ওলাই যায় তেতিয়া তাৰ লগত যিবিলাক অনুষ্ঠানৰ উষ্ণতা যদি কমাই দিয়া সি গোট মাৰিব উষ্ণতা যদি তুমি বঢ়াই দিয়া সি বাষ্প হব পানীখিনি সেইটো উষ্ণতাৰ কাৰণে হৈছে এটা কাৰক উষ্ণতাৰ কাৰণে তাৰ অৱস্থাৰ পৰিৱৰ্তন হৈছে গতিকে চাবা বস্তু পদাৰ্থৰে তৈয়াৰী পদাৰ্থ অনুপৰমাণুৰ দ্বাৰা তৈয়াৰী অনুপৰমাণু পৰমাণু পদাৰ্থৰ আটাইতকৈ ক্ষুদ্ৰতম আৰু সহজে অবিভাজ্য কণিকাক পদাৰ্থৰ পৰমাণু বোলে পৰমাণু কাক বোলে পদাৰ্থৰ আটাইতকৈ ক্ষুদ্ৰতম আৰু সহজে অবিভাজ্য কণিকাক পদাৰ্থৰ পৰমাণু বোলে

অনু বোলে তাৰ মানে পৰমাণু ক্ষুদ্ৰতং কণিকা অনু পৰমাণুৰ দ্বাৰা গঠিত অনুক ভাঙিব পাৰি অনু ভাঙিলে পৰমাণু পাম কিন্তু পৰমাণু সহজে বিভাজ্য নহয় মই কোৱা নাই পৰমাণু ভাঙিব নোৱাৰি আমি নোৱাৰো হৈছে কিন্তু অনু ভাঙিব পাৰি অনু ভাঙিলে পৰমাণু পোৱা যায়

মনময়ূৰী কাশ্য আচ্ছা এইখিনিলৈকে মাতবোৰ মিউট কৰি থোৱা আচ্ছা এইখিনিলৈকে হৈছে হা এতিয়া চাবা এতিয়া চাবা আমি কি পঢ়িম পদাৰ্থৰ কিছুমান সাধাৰণ ধৰ্মাৰ্থৰ কিছুমান সাধাৰণ ধৰ্ম মানে চব পদাৰ্থৰে কিছুমান ধৰ্ম আছে কমন ধৰ্ম আছে সাধাৰণ ধৰ্ম আছে সব পদাৰ্থৰে কিছুমান সাধাৰণ ধৰ্ম আছে আমি সেইখিনি পঢ়িম সহজ একেবাৰে সহজ চাবা এইটো মাত্ৰ হেৰি পদাৰ্থৰ সাধাৰণ ধৰ্ম পদাৰ্থৰ সাধাৰণ ধৰ্ম এক ধৰ্মটো তোমালোকে পালাই এটা নহয় কেইবাটাও পালা কি পালা পদাৰ্থ এক নম্বৰটো তোমালোকে চবেই পালা এতিয়া গম পালাই পদাৰ্থ অনুপৰমাণুৰ দ্বাৰা গঠিত এক নম্বৰ ধৰ্মটো মই কঢ়ালোৱে পদাৰ্থ অনুপৰমাণুৰ দ্বাৰা গঠিত সকলো পদাৰ্থই অনুপৰমাণুৰ দ্বাৰা গঠিত সকলো পদাৰ্থই অনুপৰমাণুৰ দ্বাৰা গঠিত এইটো মই এক নম্বৰটো এতিয়া অলপ আগতে পঢ়ালো পৰমাণু আটাইতকৈ ক্ষুদ্ৰতম কণিকা সহজে অবিভাজ্য কণিকা যাক সহজে ভাঙিব নোৱাৰি পৰমাণু দুটা বা তাতকৈ অধিক পৰমাণু লগ লাগি সৃষ্টি কৰা কণিকাক অনুবোলে এইটো পদাৰ্থৰ এক নম্বৰ ধৰ্ম সাধাৰণ ধৰ্ম সাধাৰণ ধৰ্ম মানে কমন চব পদাৰ্থৰে যিবিলাক ধৰ্ম আছে দুই নম্বৰটো তুমি পালা তোমালোকে পালা পদাৰ্থ তিনি প্ৰকাৰৰ হ'ল মৌল বা মৌলিক পদাৰ্থ যোগ বা যৌগিক পদাৰ্থ আৰু মিশ্ৰ পদাৰ্থ উদাহৰণখিনি আমি ইয়াৰ পাছত পঢ়িম মৌলৰ উদাহৰণ যোগৰ উদাহৰণ মিশ্ৰ উদাহৰণ কিন্তু আমি সাধাৰণ ধৰ্মকেইটা চাই লওঁ দুই নম্বৰটো পালা তিন নম্বৰটোও পালা তোমালোকে সাধাৰণ ধৰ্ম দুই নম্বৰটোও পালা এইবোৰ লিখি পেলাবা দেই তিনি নম্বৰটোও পালা পদাৰ্থ তিনিটা অৱস্থাত থাকিব পাৰে পদাৰ্থ তিনিটা অৱস্থাত থাকিব পাৰে আৰু গেচিয় কঠিন ঝুলীয়া আৰু গেচিয় পদাৰ্থ তিনিটা অৱস্থাত থাকিব পাৰে কঠিন বা গোটা অৱস্থা ঝুলীয়া আৰু গেচিয় হৈছে যেনে পানী পানী তিনিওটা অৱস্থাতে থাকিব পাৰে সি বৰফ হৈ থাকিব পাৰে যাক আমি পানীৰ কঠিন অৱস্থা কওঁ সি জুলীয়া অৱস্থাত যিটো পানীৰ সাধাৰণ অৱস্থা পানীৰ যিটো ৰূপত দেখিছো আৰু তাপ বঢ়াই দিলে উষ্ণতা বঢ়াই দিলে সি দেশীয় অৱস্থালৈ ৰূপান্তৰ হয় সেইটো পানীৰ দেশীয় অৱস্থা পানীৰ তিনিটা অৱস্থাত মানে ভৌতিক ৰূপত থাকিব পাৰে হল বা পদাৰ্থ তিনিটা অৱস্থাত থাকিব পাৰে কঠিন ঝুলীয়া আৰু গেচিয় আৰু এটা অৱস্থা আছে প্লাজমা তোমালোকৰ কিতাপত দিয়া নাই দৰকাৰ নাই গতিকে পানীৰ অৱ পদাৰ্থৰ অৱস্থা তিনিটা কঠিন জুলীয়া আৰু গেচিয়ে তিনিটা ধৰ্ম মই এতিয়ালৈকে তোমালোকক পঢ়ালো চাবা পদাৰ্থ অনু পৰমাণুৰ দ্বাৰা গঠিত অনু আৰু পৰমাণু কাক বোলে মই সেইটোও কলো লিখি পেলাবা প্ৰশ্ন ইয়াৰ পৰা ওলাব পৰা প্ৰশ্ন কি বস্তুবিলাক কিহেৰে গঠিত এক নম্বৰ প্ৰশ্ন এক একে চুটি চুটিকেই লিখিবা পঢ়িবলৈ সহজ হব হৈছে পদাৰ্থ কিহেৰে হৈছে অনু আৰু পৰমানু কাক কয় প্ৰশ্ন বিলাক লিখি পেলাবা হা মই কৈ দিছো না ৰেকৰ্ডিংটো যেতিয়া চাবা প্ৰশ্নও পাই যাবা অনু আৰু পৰমাণু কাক বোলে হৈছে উম তাৰপিছত লিখিবা পদাৰ্থৰ প্ৰকাৰকেইটা আৰু পদাৰ্থৰ অৱস্থা এতিয়ালৈকে ওলোৱা প্ৰশ্ন এতিয়া মই পঢ়াইছো পদাৰ্থৰ সাধাৰণ ধৰ্ম তিনিটা ধৰ্ম তাতে সোমাই আছে পদাৰ্থ অনু সকলো পদাৰ্থই অনুপৰমাণুৰ দ্বাৰা গঠিত এক নম্বৰ ধৰ্ম দুই নম্বৰ ধৰ্ম স পদাৰ্থবিলাকক তিনিটা ভাগত ভাগ কৰা হৈছে উম মৌল বা মৌলিক পদাৰ্থ যৌগ বা যৌগিক পদাৰ্থ আৰু মিশ্ৰ পদাৰ্থ তিনি নম্বৰ ধৰ্ম পদাৰ্থ তিনিটা অৱস্থাত থাকিব পাৰে কঠিন জুলীয়া আৰু গেছিয় যেনে পানী হৈছে যেনে আমি পানীৰ উদাহৰণ দি দিবা যেনে পানী পানী কঠিন জুলীয়া গেছিয় তিনিওটা অৱস্থাতে থাকিব পাৰে চাৰি নম্বৰ ধৰ্ম চাবা এতিয়া সেইটো মই পঢ়োৱা নাই এতিয়ালৈকে চাৰি নম্বৰ ধৰ্ম পদাৰ্থ অনুপৰমাণুৰ দ্বাৰা গঠিত হৈছে কিছুমান পৰমাণুৰ দ্বাৰা গঠিত পদাৰ্থ আছে কিছুমান অনুুৰ দ্বাৰা গঠিত পদাৰ্থ আছে হল কিছুমান পৰমাণুৰে কেৱল পৰমাণুৰে গঠিত পদাৰ্থ আছে কিছুমান অনুৰে গঠিত পদাৰ্থ আছে পদাৰ্থ অনুপৰমাণুৰ দ্বাৰা গঠিত অনু হওক পৰমাণুৱে হওক হল এতিয়া আমাৰ ভাৱ হয় কি যে পদাৰ্থৰ অনুপৰমাণু বিলাক ইটোৱে সিটোৰ লগত এনেকে লগ লাগি আছে আমি এনেকৈ ভাবো যে সিহঁত এনেকৈ লগ লাগি আছে আমি ভাৱটো তেনেকেই কৰো যে পদাৰ্থৰ অনুপৰণু বিলাক পৰস্পৰ এটা সিটোৱে ইটো ইটো ইটোৰ লগত একদম পুৰা লাগি আছে নাই নাথাকে পদাৰ্থৰ অনুপৰমাণু বিলাক পৰস্পৰে পৰস্পৰৰ লগত লগ লাগি নাথাকে ধৰ্ম মই চাৰি নম্বৰ ধৰ্মটো পঢ়াই আছো যে পদাৰ্থৰ অনুপৰমাণু বিলাক পৰস্পৰে পৰস্পৰৰ লগত সংযোগ হৈ নাথাকে সিহঁতৰ মাজত ব্যৱধান আছে ঠাই আছে অনুপৰ মাণু বিলাক পৰস্প পৰস্পৰৰ লগত সংযোগ হৈ নাথাকে সিহঁতৰ মাজত ব্যৱধান আছে সিহঁতৰ মাজত ফাকে তাহাঁতি ইটো সিটোৰ লগত একদম এনেকে লগ লাগি নাথাকে আমি ভাবো যে অনুপৰমাণুবিলাক পুৰা লগ লাগি আছে কিন্তু নহয় সিহঁতৰ অনুপৰমাণুবিলাকৰ মাজত ব্যৱধান আছে কিছুমান পদাৰ্থ পৰমাণুৰ দ্বাৰা গঠিত কিছুমান অনুদ্বাৰা গঠিতা যে পদাৰ্থৰ অনুপৰণু বিলাকৰ ব্যৱধান থাকে হৈছে এতিয়া চাবা কিছুমান পদাৰ্থ পৰমাণুৰ দ্বাৰা গঠিত গতিকে এইটো ধৰা পৰমাণু দুটা পৰমাণুৰ মাজৰ যিটো খালী স্থান আছে এই পৰমাণু বিলাকৰ মাজত ধৰি লোৱাটো পদাৰ্থমাণুৰ দ্বাৰা গঠিত মই কৈছো এইটো পৰমাণুৰ দ্বাৰা গঠি এতিয়া এইবিলাক হৈছে ধৰা পৰমাণু এইবিলাক হৈছে পৰমাণু এই পৰমাণু বিলাকৰ মাজত মই ওচৰা ওচৰিকে পতা নাই সিহঁতৰ মাজত অলপ শাক দি দি মই আঁকিছো সেই যে খালী ঠাইবিলাক যে আছে সিহঁতৰ মাজত যে পৰমাণু যিবিলাক পদাৰ্থ পৰমাণুৰ দ্বাৰা গঠিত সেই পৰমাণু বিলাকৰ মাজৰ যিটো ব্যৱধান আছে পৰমাণু বিলাকৰ মাজত থকা ব্যৱধানক কি বুলি কোৱা হয় আন্তমাণৱিক আন্তপাৰমাণৱিক ব্যৱধান মানৱিক এইখিনি লিখাটো দিগদাৰতে হৈছে বৰ ধপলাকে লিখে নাই নাই ঠিকে আছে আন্ত পাৰমাণৱিক ব্যৱধান হৈছে যিবিলাক পদাৰ্থ পৰমাণুৰ দ্বাৰা গঠিত সেই পদাৰ্থবিলাকৰ সেই পদাৰ্থবিলাকৰ পৰমাণু বিলাকৰ থকা ব্যৱধানক আন্ত পাৰমাণৱিক ব্যৱধান বোলে হৈছে চাৰি নম্বৰ ধৰ্ম পঢ়াই আছো মই পদাৰ্থ অনুপৰমাণু বিলাকৰ মাজত কি হয় ব্যৱধান থাকে ফাক থাকে সিহঁত পৰস্পৰে পৰস্পৰৰ লগত লগ লাগি নাথাকে সি অণুৱে হওক সি পৰমাণুৱে হওক যিবিলাক পদাৰ্থ পৰমাণুৰ দ্বাৰা পৰমাণু বিলাকৰ ফাক থাকে যিবিলাক অনুবিলাকৰ মাজত ফাঁক থাকে গতিকে যে যিবিলাক পদাৰ্থ পৰমাণুৰ দ্বাৰা গঠিত সেই পদাৰ্থৰ পৰমাণু বিলাকৰ মাজত থকা ব্যৱধানক খালি স্থানক আন্ত পাৰমাণৱিক ব্যৱধান বোলে আন্ত পাৰমাণৱিক ব্যৱধান বোলে আকৌ চাবা যিবিলাক পদাৰ্থ অনু দ্বাৰা গঠিত যিবিলাক পদাৰ্থ অনু দ্বাৰা গঠিত এইবাৰ অনুা যিবিলাক পদাৰ্থ অনু দ্বাৰা গঠিত এইবাৰ অনু যিবিলাক পদাৰ্থ অনু দ্বাৰা গঠিত অনু এটা অনু এইটো এটা অনু এটা অনু এইটো এটা অনু এইটো এটা অনু দ্বাৰা গঠিত অনুবিলাকৰ মাজত থকা খালী স্থানক এই যে খালী স্থানবিলাক আছে এইবিলাক খালি স্থানবোৰক ব্যৱধানক কি বুলি কোৱা হয় আন্ত আনবিক ব্যৱধান পৰমাণু হলে আন্তঃপাৰমাণৱিক অনু হলে আন্ত আনবিক আনবিক ব্যৱধান হৈছে গতিকে চাবা আন্তঃআণৱিক ব্যৱধান বোলে মই চাৰি নম্বৰ ধৰ্মটো তোমালোকক পঢ়ালো চাৰিটা ধৰ্ম এতিয়ালৈকে পালা যে পদাৰ্থ অনুপৰমাণু বিলাকৰ মাজত ব্যৱধান থাকে হৈছে এতিয়া পদাৰ্থ পৰমাণু যিবিলাক পদাৰ্থ পৰমাণুৰে গঠিত সেই পদাৰ্থবিলাকৰ পৰমাণু বিলাকৰ মাজত থকা ব্যৱধানক আন্তঃপাৰমাণৱিক ব্যৱধান বোলে আৰু যিবিলাক পদাৰ্থ অনু দ্বাৰা গঠিত সেই পদাৰ্থৰ অনুবিলাকৰ মাজত থকা ব্যৱধানক আন্তিক ব্যৱধান ব্যৱধান বোলে গতিকে পদাৰ্থৰ অনুপৰমাণুবিলাক পৰস্পৰে পৰস্পৰৰ লগত সংযোগ হৈ নাথাকে ইহঁতৰ মাজত আন্ত পাৰমাণৱিক ব্যৱধান নাইবা আন্ত আনবিক ব্যৱধান বোলে চাৰি নম্বৰ ধৰ্ম আৰু ইয়াত প্ৰশ্ন কি আহিব পাৰে আন্তঃপাৰমাণৱিক ব্যৱধান কাক বোলে আন্ত আনবিক ব্যৱধান কাক বোলে পদাৰ্থৰ আন্তপাৰমাণৱিক ব্যৱধান কাক বোলে বা পদাৰ্থৰ আন্তঃপাৰমাণৱিক ব্যৱধান কাক বোলে এইটো প্ৰশ্ন লিখি পেলাবা মই প্ৰশ্নবিলাকৰ লগে লগে কৈ গৈছো লিখি পেলাবা খুলিব খুলিবা খুলিব লাগিব ডেট ওৱাই কি তাৰিখ বাইশ তাৰিখ মেম বাইশ তাৰিখ ডেট ওৱাইজ বহি ৰেডি কৰিবা বুজি পাইছা না হা সেইটো ক্ষেত্ৰত কিয় মাত নাই বজু এইটো ক্ষেত্ৰত কিয় মাত নাইতো ৰেকৰ্ডিং থাকিবই এই মোক সেইদিনাখন এইখিনি লিখা খিনি মোক লাগে মই কোৱা নাই ডাঙৰ ডাঙৰকে লিখা সৰু সৰুকে সৰু সৰু এক এক নম্বৰৰ কাৰণে এটা এটা লাইনত প্ৰশ্ন উত্তৰবোৰ লিখি যাবা ভাবিছো লিখিবা বুলি আৰু হৈছে পদাৰ্থৰ পদাৰ্থ ঐ মাত মুখেৰে পদাৰ্থৰ অৱস্থা কেইটা তিনিটা কি কি গোটা জ্বলীয়া গেছিয় গোটা জুলীয়া আৰু গেছিয়ে হৈছে গোটা পদাৰ্থ হয় জুলীয়া পদাৰ্থ আৰু গেছিয়ানৰ আৰু কাৰোবাৰ যদি কিবা ইয়াত বুজি নোপোৱাকে থাকি যোতে মোক প্ৰশ্ন মাইকটো অন কৰি পেলাই তোমালোকৰ হেৰিটো অন কৰি মোক প্ৰশ্ন যে বাইদেউ আমাক এইখিনি বুজি পোৱা নাই লগে লগে কাৰণ মই কৈছোঁ না ক'ৰ্চ এনেকৈ আগবাঢ়িব যিমানখিনি এনেকৈ যালে গ'ল ক্লাছত পঢ়ালো পঢ়ালোঁ ক্লাছ খুলিলে ক্লাছত পঢ়ালোঁ পঢ়ালো বোলে গতিকে এইখিনি কৰ্চো তোমালোকৰ লগে লগে যাব যদি চব পৰিৱেশ ঠিক হয় তোমালোকে ব'ৰ্ডৰ এক্সাম দিব লাগিব পেপাৰখনতো ব'ৰ্ডৰ পৰাই আহিব ফাইনেলত আৰু যদি চব ঠিক হৈ যায় তেতিয়াতো তেতিয়াতো ভালকৈয়ে তোমালোকে ফাইনেল পৰীক্ষা দিব লাগিব এনুৱেল পৰীক্ষা আৰু সেইটোও জানা তোমালোকে আমাৰ ক্লাছ নাইনত এটা এটা ছেকশ্যনৰ পৰা প্ৰায় দহটা দহটা মান ফিলাক কভিড কাৰণে পাছ কৰাই দিলে চবকে কিন্তু সদায় যে এনেকে থাকিব সেইটোতো নহয় গতিকে নিজকে সাজু কৰি গৈ থাকিবা যাতে সেই লাষ্টত ফাইনেলত গৈ দহটাৰ লগত দহটাৰ ভিতৰত সোমাব লগা নহয় তাৰপিছত চাবা পদাৰ্থ তিনি প্ৰকাৰৰ কঠিন জুলীয়া আৰু গেছিয়ন একে চাবা কঠিন পদাৰ্থ আৰু জুলীয়া মন্দিবা হা আৰু গেছিয় এতিয়া ধৰি লোৱা মই পানীৰ কথাকে কলো পানীৰ মাজত আমি পানীৰ অনুবিলাকো এই

বৰফৰ অনুষ্ঠীয় পদাৰ্থ জলীয় ভাৱৰ মাজতো হাত যাবই যাব নে নাযায় যাবই তাত আৰু প্ৰশ্ন সুধিবলগীয়া নাই হৈছে এতিয়া কথা হল একেই পদাৰ্থ একেই অনু কিন্তু বৰফৰ টুকুৰাটোৰ মাজত তোমাৰ হাতখন নোসোমায় সি একেই পদাৰ্থ একেই অনু পানীৰ মাজত তোমাৰ হাতখন সোমাই যায় বৰফৰ অনুবিলাকৰ মাজত তোমাৰ হাতখন নোসোমালে কঠিন পদাৰ্থটোৰ মাজত কিন্তু জুলীয়াটোৰ মাজত সোমাই গল গেছিয়ৰ মাজতোতো যাবই বায়ুমণ্ডলত গেশীয় পদাৰ্থ মিশ্ৰ গেশীয় পদাৰ্থ আমিতো তাৰ মাজতে ঘূৰি ফুৰিছো অনুবিলাকৰ মাজত সিহঁতৰ গোটেই তাৰ মাজতো সোমাই যাবই এতিয়া কথা হল যে কঠিন পদাৰ্থ বিলাকৰ মাজত আমি ধৰা বৰফ টুকুৰাৰ মাজত আমি হাতখন ধৰাব নোৱাৰিলো তাৰ মানে কি যে বৰফৰ যিবিলাক অনু আছে পানীৰ অনু আছে সিহঁত প্ৰায় প্ৰায় মই কোৱা নাই লগ লাগি আছে প্ৰায় ওচৰা ওচৰিকৈ থাকে প্ৰায় ওচৰ তাৰমানে যিবিলাক কঠিন পদাৰ্থ সিহঁতৰ আন্তানৱিক ব্যৱধান যিবিলাক অনুৰাগঠিত সিহঁতৰ আন্তানৱিক ব্যৱধান থাকিব যিবিলাক পৰমাণুৰে গঠিত সিহঁতৰ আন্তঃপাৰমাণৱিক ব্যৱধান থাকিব যিবিলাক কঠিন পদাৰ্থ সিহঁতৰ আন্তানৱিক ব্যৱধান আৰু নাইবা নাইবা আন্তপাৰমাণৱিক ব্যৱধান একেবাৰে কম একেবাৰে কম প্ৰায় ওচৰাচৰিকৈ থাকে কঠিন পদাৰ্থৰ অনুবিলাক বা কঠিন পদাৰ্থৰ পৰমাণুবিলাক সিহঁতৰ আন্তঃৱিক ব্যৱধান কাৰোবাৰ আন্তঃাণৱিক ব্যৱধান থাকিব নাইবা কাৰোবাৰ পাৰমাণৱিক ব্যৱধান থাকিব গতিকে কঠিন পদাৰ্থৰ অনুবিলাক মানে কি একেবাৰে ওচৰ চুকৈ থাকে ইমানেই ওচৰ চুকৈ থাকে যে তাৰ মাজেদি তুমি হাতখনো ভৰাব নোৱাৰিলা গতিকে তাহাঁতি সেইকাৰণেই কঠিন কঠিন কিয় সিহঁত সেইকাৰণেই সিহঁত কঠিন যে সিহঁতৰ অনুবিলাক একদম ওচৰা ওচৰিকৈ থাকে মানে চাপ খাই যোৱাৰ কাৰণে সিহঁত কঠিন হৈ গৈছে কঠিন পদাৰ্থবিলাক যে কঠিন পদাৰ্থৰ অনুবিলাক যেতিয়া চাপ ইমানেই চাপ খাই আহিছে তাৰ ফলত বস্তুটো কঠিন হৈ গৈছে গতিকে যে কঠিন পদাৰ্থৰ আন্তঃনাৱিক ব্যৱধান নাইবা আন্তঃ পাৰমাণৱিক ব্যৱধান একেবাৰে কম একেবাৰে কম নাইবা ইহঁত প্ৰায় ওচৰা ওচৰিকৈ থাকে কঠিন পদাৰ্থ গঠন কৰা অনুপৰমাণুবিলাক প্ৰায় ওচৰা ওচৰিকৈ থাকে হৈছে বুজি পাইছা তাৰমানে কঠিন পদাৰ্থৰ আন্তঃনাৱিক ব্যৱধান আৰু আন্তঃপাৰমাণৱিক ব্যৱধান একেবাৰেই কম সিহঁতৰ মাজত খালী ঠাই প্ৰায় নাথাকেই পদাৰ্থৰ অনুবিলাকৰ মাজৰ ব্যৱধান ইয়াত কঠিন পদাৰ্থৰ অনুপৰমাণুবিলাক প্ৰায় ওচৰাচৰিকৈ থাকে প্ৰায় ওচৰাচৰিকৈ থাকে কিন্তু জুলীয়া পদাৰ্থৰ অনুবিলাকত তাত আমি হাত ভৰাব পাৰিছো মানে তাতো ফাক আছে অনুমান ব্যৱধান আছে খালী ঠাই আছে তুমি হাতখন ভৰাব পাৰিছা তাৰ মাজত জুলীয়া পদাৰ্থৰ অনুবিলাকৰ অনু পদাৰ্থৰ অনুবিলাকৰ মাজৰ ব্যৱধান জুলীয়া পদাৰ্থৰ আন্ত আনবিক ব্যৱধান কঠিন পদাৰ্থতকৈ বেছি চাবা কথাটো জুলীয়া পদাৰ্থৰ আন্তঃনিক ব্যৱধান কঠিন পদাৰ্থতকৈ বেছি সেইকাৰণে সি কোমল পদাৰ্থতকৈ পদাৰ্থ সেইকাৰণেই কোমলা কোমল সি জুলীয়া পদাৰ্থ কঠিন পদাৰ্থতকৈ পানীখিনি কোমল বৰফ টুকুৰাতকৈ মানে অনুবিলাক ফাক ফাককে আছে মাজত খালী ঠাই আছে তাহাঁতৰ সেইকাৰণে সি কোমল সেইকাৰণে সি জুলীয়া সি সেইকাৰণেই ঢিলা তাৰ ব্যৱধান বেছি কঠিন পদাৰ্থতকৈ বেছি সেইকাৰণে সি ঢিলা সেইকাৰণে সি তৰল যে অনুবিলাকৰ মাজৰ ব্যৱধান বেছি খালি আছে তাহাঁতৰ মাজত কঠিন পদাৰ্থতকৈ জুলীয়া পদাৰ্থ আটাইতকৈ বেছি কঠিন পদাৰ্থতকৈ বেছি তাৰ পিছত চাবা যে গেশীয় পদাৰ্থ গেশীয় পদাৰ্থৰ অনুবিলাকৰ মাজৰ আন্তঃৱিক ব্যৱধান আটাইতকৈ বেছি ইমানেই তাহাঁতৰ অণুবিলাক দূৰে দূৰে থাকে হৈছে ইমানেই দূৰে দূৰে থাকে বহুত দূৰে দূৰে থাকে সিহঁতৰ মাজৰ ব্যৱধান যদিও গেশীয় পদাৰ্থৰ যথেষ্ট বেছি আন্তঃাণৱী ব্যৱধান সিহঁতৰ বা আন্তঃপাৰমাণৱিক ব্যৱধান সিহঁতৰ আটাইতকৈ বেছি গেশীয় পদাৰ্থৰ তিনি প্ৰকাৰৰ চৰি তিনিটা অৱস্থাত পদাৰ্থবিলাক থাকিব পাৰে কঠিন জুলীয়া গেছিয় হৈছে ইহঁতৰ মাজত ব্যৱধান আছে থাকিবই আন্তঃপাৰাণৱিক ব্যৱধান নাইবা আন্তাণৱিক ব্যৱধান কঠিন পদাৰ্থৰ কঠিন পদাৰ্থ সাধাৰণ আমি সাধাৰণ আমাৰ এটা নলেজ যে কঠিন পদাৰ্থবিলাকৰ মাজৰ অনুবিলাক ইমান ওচৰকৈ থাকে যে

আমি জুলীয়া পদাৰ্থৰ অনু জুলীয়া পদাৰ্থবিলাক কঠিন পদাৰ্থবিলাকৰ তুলনাত কি হয় ইহঁত কোমল হয় আৰু ইহঁতৰ মাজত আমি কি কৰিব পাৰো আমি আমাৰ হাতখন ডুবাব পাৰো ভৰাব পাৰো জুলীয়া পদাৰ্থৰ মাজত ফাঁক আছে ফাঁকে ফাঁকে আমাৰ হাতখন সোমাই যায় এতিয়া গেশীয় পদাৰ্থৰ অনুবিলাকৰ মাজৰ ব্যৱধান আটাইতকৈ বেছি চবতচে বেছি দূৰে দূৰে থাকে অনুবিলাক হৈছে গেশীয় পদাৰ্থ চবতচে বেছি ব্যৱধান থাকে গেশীয় পদাৰ্থ গতিকে গেশীয় পদাৰ্থ অনুবিলাকৰ মাজৰ আন্তঃাণৱিক ব্যৱধান নাইবা আন্তঃপাৰমাণৱিক ব্যৱধান আটাইতকৈ বেছি এইটো হৈছে পদাৰ্থৰ চাৰি নম্বৰ সাধাৰণ ধৰ্ম সকলো পদাৰ্থ অনুপৰমাণুৰ দ্বাৰা গঠিত হৈছে পৰমাণু ক্ষুদ্ৰ হৈছে তাৰপিছত আছে অনুপৰমাণুৰ দ্বাৰা গঠিত অনু ভাঙিলে পৰমাণু পাওঁ হৈছে পদাৰ্থৰ তিনিটা প্ৰকাৰ মৌল বা মৌলিক পদাৰ্থ যৌগ বা যৌগিক পদাৰ্থ আৰু মিশ্ৰ পদাৰ্থ পদাৰ্থৰ শ্ৰেণী বিভাজন কৰা হৈছে সিহঁতৰ অনুপৰমাণুৰ গঠন আৰু সিহঁতৰ ধৰ্মৰ ওপৰত ভিত্তি কৰি হৈছে পদাৰ্থৰ তিনিটা অৱস্থাত মানে বাহিৰৰ বাহিৰৰ পৰা সি তিনিটা অৱস্থাত থাকিব পাৰে অনুপৰমাণুৰে দেখা নাপাওঁ আভ ৰূপ বুলি কওঁ ৰাসায়নিক ৰূপ বুলি কওঁ অনুপৰমাণুৰ গঠন আৰু ধৰ্মক আমি পদাৰ্থৰ ৰাসায়নিক ৰূপ বুলি কওঁ আৰু পদাৰ্থৰ বাহিৰটোক বিভিন্ন কাৰকৰ প্ৰভাৱত সি সলনি হব পাৰে গতিকে তোমাৰ চকেটুকুৰা যেতিয়া এটুকুৰা মই চক লওঁ চক টুকুৰা লৈ পেলাই মই যদি তোমালোকক কওঁ এই চক টুকুৰা বৰ্ণনা দিয়া তোমালোকে চিধা যদি কবা চক টুকুৰা হৈছে ই দীঘলীয়া দণ্ড আকৃতিৰ ই বগা হৈছে তাৰপিছত তুমি গোন্ধি চালা ইয়াৰ ই গোন্ধীন তুমি ভাঙি চালা ইয়াক ভাঙিব পাৰি হৈছে কিন্তু তুমি কব নোৱাৰা চাই পেলাই কব নোৱাৰা চক টুকুৰা কি কি অনুপৰমাণুৰ দ্বাৰা গঠিত সিও অনুপৰমাণুৰ দ্বাৰা গঠিত কলা সি বগা সি দণ্ডাকৃতি তাক সহজে মাংগিব পাৰি তাক গুণ নাই হৈছে গতিকে সেইখিনি হৈছে তাৰ ভৌতিক ৰূপ তাৰ বাহিৰ ৰূপ তাৰপিছত তিনিটা অৱস্থাত পদাৰ্থ থাকিব পাৰে কঠিন জুলীয়া গেশ্য হৈছে চাৰি নম্বৰ ধৰ্ম পিছে কি চাৰিটা চাৰি নম্বৰ সাধাৰণ ধৰ্ম পদাৰ্থৰ অনুপৰমাণুবিলাক পৰস্পৰে পৰস্পৰৰ লগত লগ লাগি নাথাকে সিহঁতৰ মাজত ব্যৱধান থাকে পৰমাণুৰ দ্বাৰা গঠিত পদাৰ্থৰ পৰমাণুবিলাকৰ মাজৰ ব্যৱধানক কোৱা হয় আন্ত পাৰমাণৱিক ব্যৱধান আৰু যিবিলাক পদাৰ্থ অনু দ্বাৰা গঠিত সিহঁতৰ অনুবিলাকৰ মাজৰ ব্যৱধানক কোৱা হয় আন্ত আনবিক ব্যৱধান হৈছে এতিয়া যদি তোমালোকক প্ৰশ্নটো সুধি দিয়ে যে কঠিন জুলীয়া আৰু গেশীয় পদাৰ্থৰ ভিত্তিত ব্যাখ্যা কৰা আন্তঃাণৱিক ব্যৱধান আন্তঃপাৰমাণৱিক ব্যৱধান কাক বোলে লিখিলা সেইটো লিখিবলৈ সহজ লিখিলা তাৰ পাছত পিছৰ প্ৰশ্নটো কি লগাই দিলে যে পদাৰ্থৰ আন্তঃাণৱিক ব্যৱধান আৰু আন্তঃপাৰমাণৱিক ব্যৱধানৰ বিষয়ে কঠিন জুলীয়া গেশীয় পদাৰ্থৰ আধাৰত আলোচনা কৰা তাৰমানে তোমাক সুধিছে কঠিন জুলীয়া গেশীয় ভিত্তিত তুমি ব্যাখ্যা কৰিব লাগিব তুমি কলা যে কঠিন পদাৰ্থৰ অনুপৰমাণুবিলাক পৰস্পৰে পৰস্পৰৰ লগত প্ৰায় লগ লাগি থাকে বুলি কলে ভুল হব প্ৰায় লগ লাগি থাকে মানে প্ৰায় ওচৰাচৰিকৈ থাকে সিহঁতৰ মাজৰ আন্তঃাণৱী ব্যৱধান নাইবা আন্তঃপাৰমাণৱিক ব্যৱধান একেবাৰেই কম আৰু সেইকাৰণে কঠিন পদাৰ্থবিলাকৰ অৱস্থাটো কি শিক যিটো অৱস্থাত থাকে সেইটো হৈছে কঠিন ওচৰ চাপি থাকে অনুবিলাক পৰমাণুবিলাক হৈছে অনুপৰণুবিলাক ইহঁতৰ ব্যৱধান থাকে খালী ঠাই থাকে গতিকে সিহঁত তৰল অৱস্থাত থাকে গতিকে সেইকাৰণে সিহঁত তৰল এতিয়া চাবা তুমি পানীখিনি উঠাই দিলা গেছত সি ভাপলৈ ৰূপান্তৰ হব যেতিয়া তুমি পানী উঠাই দিলা অনুবিলাক দূৰে দূৰে গুচি যায় আৰু ভাৱ হৈ ওলাই গুচি যায় বা এইটো কথা পিছৰটোত পঢ়িবা গতিকে চাবা সেইকাৰণে সি তৰল অৱস্থাত থাকে আৰু গেশীয় পদাৰ্থৰ আন্তঃানৱী ব্যৱধান আটাইতকৈ বেছি মানে কঠিনতকৈ বেছি জুলিয়াতকৈ বেছি তাহাঁতৰ আটাইতকৈ বেছি এইখিনিকে যেনে পানী পানী তিনিটা অৱস্থাত থাকিব পাৰে কঠিন যাক আমি বৰফ কওঁ জুলীয়া যিটো পানীৰ সাধাৰণ অৱস্থা পানী হৈছে আৰু গেশীয় যাক আমি জলীয় বাস্প বুলি কওঁ হৈছে এইখিনি আজিলৈ লিখি পেলাবা আজিৰ ক্লাছটো ইমানেই মই এইখিনি পঢ়ালো আৰু কেইটামান ধৰ্ম আছে ইয়াৰ পিছৰ কেইটা ধৰ্ম মই নেক্সট ক্লাছত যিদিনাখন মোৰ ক্লাছ আছে মন কৰিবা হা কথাটো যিদিনাখন ৰুটিনত মোৰ ক্লাছ আছে সেইদিনাখন গধূলি চাৰে ছটা বজাত মই তোমালোকক মেছেজ দি দিম গ্ৰুপত সেইদিনাখন গধূলি চাৰে ছটা বজাত মই ক্লাছটো কৰিম আজি তোমালোকৰ মোৰ ক্লাছ আছিলে মই স্কুলত কৰা নাই

এইটো নহয় যে ইয়াত নামৰ লিষ্টখন ওলাই আছে ধনুমণি গায়ত্ৰী মন ময়ূৰী কাৰ্য আৰ্জিনা ইত্যাদি ইত্যাদি এইবিলাক ওলাই আছে নামবিলাক এইটো নহয় যে মই নামবিলাক গম নাপাম কোনে কৰিছা কোনে নাই কৰা গতিকে ক্লাছ এটেণ্ড কৰিবা প্ৰতিখন লিষ্ট মই এতিয়া ছেভ কৰি কৰি গৈ থাকিম কোনদিনাখন কোনে কোনে ক্লাছ কৰিছিলে পিছত তাৰমানে পাছ ফেইল যেতিয়া ওলাব সেইদিনাখন ইয়াৰ লগত কনচিডাৰ নাহে ক্লাছ নকৰাবিলাকক আমি কিহৰ কাৰণে কনচিডাৰ কৰিম ইয়াত কোনো কনচিডাৰ নাহে মই এতিয়াই তোমালোকক কৈ দিলোঁ গতিকে বাকীখিনিকো মেছেজটো কথাই কৈ দিবা কাৰণ মই ক্লাছটো দি দিম তোমালোকক এইটো মই তোমালোকক ক্লাছটো দি দিম কিন্তু তাৰমানে এইটো নহয় যে তুমি যেতিয়া পঢ়িবা তোমালোকে যেতিয়া পঢ়িবা চিধা চিধিকে যেতিয়া ক্লাছটো বুজাই দিয়া হয় মুখামুখিকে তেতিয়া কথাটো সোনকালে ক্লিয়াৰ হয় নিজে পঢ়ি পেলাই ইমান ক্লিয়াৰ কৰিব নোৱাৰা মই ঠিকেই ক্লাছটো পঢ়িবা তোমাক মই অনলাইন দি দিম কিন্তু সেইটোত ইমান ক্লিয়াৰ নহয় ক্লাছটো কৰোঁতে সিমানে গতিকে চবকে কথাটো মেছেজটো পাৰ কৰাই দিবা ক্লাছ এটেণ্ড কৰিব লাগিব কাৰণ স্কুলৰ ক্লাছ এইটো অন্য ক্লাছ নহয় এইটো স্কুলৰ ক্লাছ গাইড ত্ৰি মনমৰি ত্ৰিদ্বীপ হিজবুল চিদিক গতিকে নেক্সট ক্লাছৰ কাৰণে এইখিনি সাজু হৈ আহিবা মই যেতিয়া ইয়াৰ পিছৰ খিনি টানিম নহয় মই তেতিয়া যদি আগৰখিনি মই সুধো মোক উত্তৰ তোমালোকৰ পৰা লাগিব বেছিটো পঢ়োৱা নাই মই দহ বাৰ একেটা কথাকে ৰিপিট কৰি দিছো গতিকে তোমালোক ৰেডি হৈ আহিবা এইখিনি পঢ়ি পেলাই তাৰ পিছৰ পাৰটো পঢ়িবৰ কাৰণে হৈছে বাই নেম বাই বাই পঢ়িবা দেই বুজি পাইছা ন